আর ব্রেকিং নিউজ আইপিএস বিষয়া শিলাদিত্য চেতিয়া ব্রেকিং নিউজ আইপিএস বিষয়া শিলাদিত্য চেতিয়া পুনৰবাৰ কলকাতা ব্রেকিং নিউজ আহি পৰিছে এই মুহূৰ্তত জানিব পৰা অনুসৰি বাহক গৃহতে ঘটিছে ঘটনাটো বিভাগৰ হসিবে চৰমপন্থী শিলাদিত্য কৰিছে গৃহত ঘটিছে এই ঘটনাটো মৃতদে বৰ্তমান ৰখা হৈছে দুৰ্ভাগ্যজনক উল্লেখ কৰিছো গৃহ সচিব শিলাদিত্য চেতিয়া আত্মহত্যা কৰিছে মূৰত গুলি আত্মহত্যা কৰিছে শিলাদিত্য চেতিয়াই আকৌ এবাৰ এইখিনি উল্লেখ কৰিছো শিলাদিত্য চেতিয়া আত্মহত্যা কৰিছে গৃহ বিভাগৰ সচিবে এই চৰম পন্থা লৈছে তেওঁ আত্মহত্যা কৰিছে পিষ্টলেৰে গুলিয়াই শিলাদিত্য চেতিয়া আত্মহত্যা কৰিছে তেওঁৰ বাসগৃহত এই ঘটনাটো সংঘটিত হৈছে মৃতদেহ বৰ্তমান ৰখা হৈছে নেম কেয়াৰ হস্পিটেলত এতিয়ালৈকে কিন্তু ইয়াৰ সবিশেষ জানিব পৰা হোৱা নাই যে কি কাৰণত আত্মহত্যাৰ দৰে পথ বাছি ল'লে শিলাদিত্য চেতিয়াই কিন্তু বাসগৃহতে যিহেতু তেওঁ এই ঘটনা সংঘটিত কৰিছে নিজৰ বাসগৃহতে মূৰত গুলিয়াই আত্মহত্যা কৰিছে শিলাদিত্য চেতিয়াই ইয়াত হয়তো আশংকা থাকিব পাৰে যে হয়তো ঘৰুৱা কণ্ডল বা পাৰিবাৰিক কিবা তেনেকুৱা কাৰণ থাকিব পাৰে কিন্তু কাৰণ স্পষ্ট নহয় বৰ্তমান মৃতদেহ নেম কেয়াৰ হস্পিটেলত ৰখা হৈছে বিগ ব্ৰেকিং গৃহ বিভাগৰ সচিব শিলাদিত্য চেতিয়া আত্মহত্যা কৰিছে নিজৰ পিষ্টলেৰে শিলাদিত্য চেতিয়া আত্মহত্যা কৰিছে মূৰত গুলিয়াই আত্মহত্যা কৰিছে শিলাদিত্য চেতিয়াই কাৰণ এতিয়ালৈকে পোহৰলৈ অহা নাই আই পি এছ বিষয়াগৰাকীয়ে অৰ্থাৎ শিলাদিত্য চেতিয়াই আত্মহত্যাৰ পথ কিয় বাছি ল'লে সেয়া কাৰণ এতিয়ালৈকে অহা নাই কিন্তু এই মুহূৰ্তৰ ব্ৰেকিং নিউজ আই পি এছ বিষয়া শিলাদিত্য চেতিয়া আত্মহত্যা কৰিছে তিনিচুকীয়া বৰপেটাৰ আৰক্ষী অধীক্ষক আছিল চেতিয়া নেম কেয়াৰ হস্পিটেলত তেওঁৰ মৃতদেহ ৰখা হৈছে আকৌ এবাৰ এইখিনি উল্লেখ কৰিছো মূৰত গুলিয়াই আত্মহত্যা কৰিছে শিলাদিত্য চেতিয়াই তিনিচুকীয়া বৰপেটাৰ আৰক্ষী অধীক্ষক আছিল চেতিয়া নেম কেয়াৰ হস্পিটেলত ৰখা হৈছে চেতিয়াৰ মৃতদেহ তেওঁ নিজৰ বাসগৃহতে আত্মহত্যা কৰিছে মূৰত গুলিয়াই আত্মহত্যা কৰিছে শিলাদিত্য চেতিয়াই আকৌ এবাৰ এইখিনি উল্লেখ কৰিছো যে শিলাদিত্য চেতিয়াই আত্মহত্যা কৰিছে গৃহ হিচাপৰ সচিব শিলাদিত্য চেতিয়াই আত্মহত্যা কৰিছে পিষ্টলেৰে তেওঁ গুলিয়াই পিষ্টলেৰে নিজৰ পিষ্টলেৰে তেওঁ গুলিয়াই আত্মহত্যা কৰিছে শিলাদিত্য চেতিয়াৰ মৃতদেহ বৰ্তমান নেম কেয়াৰ হস্পিটেলত ৰখা হৈছে কিছু সময় পিছতে সংযুক্ত হ'ব আমাৰ সাংবাদিক বিৰিঞ্চিৰ সৈতে সবিশেষ জানিবৰ বাবে এই মুহূৰ্তত আকৌ এবাৰ কৈছো যে আই পি এছ বিষয়া শিলাদিত্য চেতিয়াই আত্মহত্যা কৰিছে মূৰত গুলিয়াই আত্মহত্যা কৰিছে নিজৰ বাসগৃহত আত্মহত্যা কৰিছে তাৰপিছতে তেওঁক নেম কেয়াৰ হস্পিটেললৈ ততাতৈয়াকৈ লৈ অনা হয় নেম কেয়াৰ হস্পিটেলত মৃতদেহ ৰখা হৈছে কিন্তু কাৰণ ইতিমধ্যে এতিয়ালৈকে পোহৰলৈ নাই অহা মূৰত গুলিয়াই আত্মহত্যা কৰিছে শিলাদিত্য চেতিয়াই তিনিচুকীয়া বৰপেটাৰ আৰক্ষী অধীক্ষক আছিল চেতিয়া আমি বিৰিঞ্চিৰ পৰা আৰু অধিক জানিম এখন তোমাৰ বিৰিঞ্চি নিশ্চয়কৈ আচলতে কি কাৰণত এই দুৰ্ভাগ্যজনক ঘটনাটো সংঘটিত হ'ল এই মুহূৰ্তলৈকে আচলতে পোহৰলৈ অহা নাই যিহেতু মূৰত গুলিয়াই যিহেতু আত্মহত্যা কৰিছে আৰু দেখা পোৱা গৈছে যে সেইখিনি সময়তে সেই শিলাদিত্য চেতিয়াক নেম কেয়াৰ হস্পিটেললৈ লৈ আহিছিল যদিও চিকিৎসকে ইয়াত মৃত ঘোষণা কৰিছে কিন্তু এই মুহূৰ্তলৈকে কিন্তু পোহৰলৈ অহা নাই কিয়নো তেখেতক অসম আৰক্ষীৰ পৰা আচলতে তেখেতক হোম গৃহ বিভাগলৈকে আচলতে লৈ অহা হৈছিল কিছু ক্ষেত্ৰত গৃহ বিভাগটোক যথেষ্ট এটা ৰূপত দিগন্ত বৰাক যেতিয়া হোম ডিপাৰ্টমেণ্টৰ পৰা ইয়াৰ পৰা উলিয়াই লৈ গৈছিল চি পি হিচাপে তাৰ পাছতে শিলাদিত্য চেতিয়াক দায়িত্ব দিয়া হৈছিল আৰু তেখেতৰ আচলতে সুচাৰুৰূপে গৃহ বিভাগটো তেওঁ চম্ভালি আছিল কিন্তু এই সময়ত আচলতে এইটো পাৰিবাৰিক কিবা সংঘাতৰ ফল নে কিবা কামৰ হেঁচা নে অন্য কি কথা এই মুহূৰ্তত ঘটনাটো প্ৰায় এঘণ্টাৰ পূৰ্বে আচলতে সংঘটিত হৈছিল আৰু দেখা পোৱা গৈছে তেখেতৰ বাসগৃহৰ পৰা যিহেতু নেম কেয়াৰ হস্পিটেল যিহেতু ওচৰ হয় গতিকে নেম কেয়াৰ হস্পিটেললৈকে লৈ অহা হৈছিল কিন্তু তাত আচলতে চিকিৎসকে মৃত ঘোষণা কৰিছে কিন্তু এই মুহূৰ্তলৈকে কিন্তু সেই কাৰণ নিশ্চয় পোহৰলৈ অহাৰে হয়তো পাৰিবাৰিক হ'ব পাৰে বা কামৰ হেঁচাটো এটা আচলতে হ'ব পাৰে বা সেয়া পাছত জানিব পৰা যাব কিন্তু মূল কাৰণটো এতিয়ালৈকে পোহৰলৈ অহা নাই আমি আৰু এটা কথা জানিম নেম কেয়াৰ হস্পিটেলত মৃতদেহ ৰখা হৈছে তাত তাত যিহেতু আৰক্ষীৰ লোকো থাকিব বা পৰিয়ালৰ লোকো থাকিব কিবা তেনেকুৱা ধৰণৰ কথা কোনেও নাজানে বা ক'ব বিচৰা নাই নিশ্চয় আমি আচলতে আৰু কিছু সময়ৰ পাছত আচলতে সেই সকলোখিনি কথা আমি দিব পৰা যাব আৰু তেওঁৰ যিগৰাকী যিহেতু পি এছ অ' থাকে গতিকে তেওঁৰ লগত আৰু কোন কোন আছিল সেই সময়ত ঘৰত পৰিয়ালৰ লোক সেই সময়ত আছিল নে নাই সেই সকলোখিনি কথা অলপ কিছু সময়ৰ পাছত সকলোখিনি কথা পোহৰলৈ আহিব যিহেতু এটা বিৰিঞ্চি খবৰ আছে দীৰ্ঘদিন ধৰি কৰ্কট ৰোগত আক্ৰান্ত হৈ আছিল চেতিয়াৰ পত্নী কিছু মাহৰ পূৰ্বে মগজুৰ টিউমাৰৰ অস্ত্ৰোপচাৰ কৰিছিল আই পি এছ বিষয়াগৰাকীয়ে আকৌ এবাৰ এইখিনিতে উল্লেখ কৰিছো যে দীৰ্ঘদিন ধৰি কৰ্কট ৰোগত চেতিয়াৰ পত্নী আক্ৰান্ত হৈ আছে কিছু মাহৰ পূৰ্বে মগজুৰ টিউমাৰৰ অস্ত্ৰোপচাৰ কৰিছিল আই পি এছ বিষয়াগৰাকীয়ে আৰু এই মুহূৰ্তৰ খবৰ হৈছে অতি দুৰ্ভাগ্যজনক আচলতে বিৰিঞ্চি অতি দুৰ্ভাগ্যজনক খবৰ
যে আইপিএস বিষয়া গৰাকীয়ে নিজৰ ঘৰতে নিজৰ বাসগৃহতে তেওঁ আত্মহত্যা কৰিছে, নিজৰ পিস্তলৰে তেওঁ গুলি আত্মহত্যা কৰিছে। কাৰণ এতিয়ালৈকে জনা হোৱা নাই যদিও এই বিভিন্ন ধৰণৰ কথাবোৰ এতিয়া চৰ্চাৰ মাজলৈ আহিছে। তাৰ মাজত আমি আকৌ এবাৰ কৈছোঁ, বিৰিঞ্চি আপুনি লাইনতে আছে, যে তেওঁ তিনিচুকীয়া বৰপেটাৰ আৰক্ষী অধীক্ষক আছিল, নিয়ম কেয়াৰ হস্পিটেলত তেওঁৰ মৃতদেহ ৰখা হৈছে। আৰু এইখিনিতে অহা আন এটা তথ্য, দীৰ্ঘদিন ধৰি কৰ্কট ৰোগত আক্ৰান্ত হৈ আছিলে তেওঁৰ পত্নী। পত্নী কৰ্কট ৰোগত আক্ৰান্ত হৈ আছিলে আৰু কিছু মাহৰ পূৰ্বে মগজুৰ টিউমাৰৰো অস্ত্ৰোপচাৰ কৰিছিল আই পি এছ বিষয়াগৰাকীয়ে। হয়তো এনেকুৱা ধৰণৰ বিভিন্ন কাৰণ আছিলে যিবোৰে তেওঁ হতাশাত ভুগিছিল আৰু সেই হতাশাত ভুগিয়ে তেওঁ এই চৰম পন্থা বাছি ল'ব পাৰে। তেওঁ কেইবাখনো জিলাৰ আৰক্ষী অধীক্ষক কমাণ্ডেণ্ট হিচাপেও দায়িত্ব নিৰ্বাহ কৰিছিল। বিৰিঞ্জী, হয়তো এয়া এটা হতাশগ্ৰস্ততা বা হতাশাত ভোগাৰ বাবে এনেকুৱা ধৰণে এটা পথ বাছি ল'ব পাৰে, সন্দেহ কৰিব পাৰি এনেকুৱা ধৰণে বিৰিঞ্জী? নিশ্চয় নিশ্চয়, আচলতে পাপৰি যে তেওঁ যিহেতু গৃহ বিভাগলৈ তেওঁ বদলি অহাৰ পূৰ্বে তেওঁ ফ'ৰ এ পি বি এনৰ কমাণ্ডেণ্ট হিচাপে যিহেতু আছিল, তেওঁ কিছুদিন মাত্ৰ তাত কাৰ্যনিৰ্বাহ কৰিছে। আৰু দেখা পোৱা গৈছে যে অসম আৰক্ষী এনেধৰণৰ বহু ধৰণৰ হতাশা থাকে যে তেওঁলোকে তেওঁ পত্নী চিকিৎসাৰ বাবে হওক বা তেখেতৰ যিখিনি মানসিক যিখিনি ভাৰাক্ৰান্ত সেইখিনি তেওঁ তাৰ পৰা ৰেহাই পাবৰ কাৰণে যিধৰণে আচলতে তেখেতসকলক ছুটিৰ প্ৰয়োজন হয় বা আন যিখিনি তেওঁলোকে কামৰ মাজত আচলতে কিছু সময় তেওঁলোকে অৱসৰ বিনোদনৰ কাৰণে যাবলৈ কিছু সময়ৰ প্ৰয়োজন হয়, কিন্তু সেইখিনিৰ মাজত আচলতে তেওঁলোকে যথেষ্ট সময় নাপায়। আমি আচলতে সেই কথাখিনি স্পষ্ট ৰূপত ক'ব নোৱাৰোঁ যে কি কাৰণত তেওঁ হতাশাত ভুগিছিল। হয়তো পত্নী যিহেতু তেওঁক বহুদিন ধৰি কৰ্কট ৰোগত আক্ৰান্ত হৈ আছিলে, সেইটো এটা তেওঁৰ হতাশাৰ কথা থাকিব পাৰে। ইফালে কিছু মাহৰ পূৰ্বে মগজুৰ টিউমাৰ অস্ত্ৰোপচাৰ হৈছিলে, গতিকে পৰিয়ালতে তেওঁ যথেষ্টখিনি সমস্যাৰ আছিল, সৃষ্টি হৈছিল, তাৰ উপৰি তেওঁ কাম, গতিকে এই গোটেই কথাখিনি হয়তো তেওঁ বেলেঞ্চ কৰিব নাই পৰা আৰু সেইবাবে তেওঁ এই চৰম পন্থা বাছি ল'লে। কিন্তু যিয়ে নহওক, এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ বিৰিঞ্চি মই যদি আপোনাক এৰি দিওঁ, আপুনি হয়তো আৰু কিছু তথ্য গোটাব পাৰিব, মই আপোনাৰ সৈতে পুনৰ এবাৰ সংযুক্ত হ'ম। কিন্তু এই মুহূৰ্তত আকৌ এবাৰ কৈছোঁ যে নেম কেয়াৰ হস্পিটেলত তেওঁৰ মৃতদেহ ৰখা হৈছে, গৃহ বিভাগৰ সচিব আই পি এছ বিষয়া শিলাদিত্য চেতিয়া আত্মহত্যা কৰিছে, শিলাদিত্য চেতিয়াই মূৰত গুলি আত্মহত্যা কৰিছে আৰু এতিয়ালৈকে জানিব পৰা হোৱা নাই ইয়াৰ কাৰণ। স্পষ্ট ৰূপত আমি ক'ব নোৱাৰোঁ যে এইটো কাৰণতে তেওঁ আত্মহত্যাৰ দৰে চৰম পন্থা বাছি ল'লে। নেম কেয়াৰ হস্পিটেলত ৰখা হৈছে কাৰণ কিছু দূৰতে তেওঁৰ বাসগৃহ, গতিকে তাৰ পৰা তেওঁ অহাত লৈ অনা পৰিয়ালৰ লোকে হয়তো লৈ আনিছে। এতিয়ালৈকে পৰিয়ালৰ লোকে এই গোটেই ঘটনাটো সন্দৰ্ভত তেওঁলোকে একো ভাষ্য নাই দিয়া, আৰক্ষীয়েও গোটেই ঘটনাটো চাই আছে। আৰু তিনিচুকীয়া বৰপেটাৰ আৰক্ষী অধীক্ষক আছিল তেওঁ, নেম কেয়াৰ হস্পিটেলত আমি আকৌ এবাৰ কৈছোঁ, নেম কেয়াৰ হস্পিটেলতে মৃতদেহ ৰখা হৈছে। কিন্তু এইখিনিতে আহিছে আন এটা কথা, যাক লৈ আমি আচলতে ক'ব বিচাৰোঁ বা হয়তো হ'ব পাৰে যে তেওঁ এটা হতাশাত ভুগিছিল নিশ্চয়, কাৰণ তেওঁৰ পত্নী যিহেতু দীৰ্ঘদিন ধৰি কৰ্কট ৰোগত আক্ৰান্ত হৈ আছিলে, গতিকে সেইটো এটা তেওঁৰ অন্যতম হতাশাৰ কাৰণ হ'ব পাৰে। তাৰ পূৰ্বে কিছু মাহৰ পূৰ্বে মগজুৰ টিউমাৰৰ অস্ত্ৰোপচাৰ কৰিছিল আই পি এছ বিষয়াগৰাকীয়ে। এনেকুৱা কাৰণবোৰ তেওঁ হতাশাৰ আন এক কাৰণ হৈ যা হ'ব পাৰে, যাৰ ফলত হয়তো তেওঁ সেই ধৰণে এটা বেলেঞ্চ কৰিব নোৱাৰি তেওঁ এনেকুৱা ধৰণে এটা চৰম পন্থা বাছি ল'লে। আৰু বহুখিনি কথা জানিবৰ বাবে কিছু সময় পিছতে আমি আমাৰ সাংবাদিকৰ সৈতে সংযুক্ত হ'ম, যে তেওঁৰ পৰিয়ালত কোন আছে বা তেওঁলোকে কিবা আওভাৱ পাইছিলে নেকি বা ক'ৰবাত অকণমান ইংগিত পোৱা গৈছিলে নেকি, তেওঁ কেনেকুৱা ধৰণে যোৱা কেইটা দিনত আছিলে, হতাশাত আছিলে নে স্ফূৰ্তিতে আছিলে নে সকলো ঠিকেই চলি আছিলে, সাধাৰণভাৱে চলি আছিলে আৰু হঠাৎ এই ঘটনাটো সংঘটিত হ'ল। এই আটাইবোৰ কথাৰ বাবে আমি কিছু সময় পিছতে আমি বিজু কুমাৰ ডেকাৰ সৈতে সংযুক্ত হৈছোঁ, নিউজ ৰুমত আছে। বিজু, আপোনাৰ ওচৰলৈ আহিছোঁ, আপোনাৰ হাতত থকা খবৰ। হয়, অতি মৰ্মাহত আৰু মৰ্মান্তিক খবৰ যে অসম আৰক্ষীৰ এগৰাকী জ্যেষ্ঠ আই পি এছ বিষয়া, 2009 চনৰ আই পি এছ বিষয়া শিলাদিত্য চেতিয়াই চৰম পন্থা অৱলম্বন কৰিবলগীয়া এক ঘটনা পৰিৱেশ সূচনা হ'ল আৰু তেওঁ গুৱাহাটী মহানগৰীৰ এখন উচ্চস্তৰীয় চিকিৎসালয়ত তেওঁ আত্মহত্যাৰ দৰে ঘটনা সংঘটিত কৰিছে। আচলতে তেওঁৰ পত্নী দুবছৰ ধৰি কৰ্কট ৰোগত দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ আছিল আৰু গুৱাহাটীৰ বাহিৰত অসমৰ বাহিৰত তেওঁক চিকিৎসা কৰাই আছিল আৰু পৰৱৰ্তী সময়ত তেওঁক পুনৰ গুৱাহাটীলৈকে লৈ আছিল, লাষ্ট ষ্টেজত আছিল আৰু আজিৰ দিনৰ ভাগত তেওঁৰ পত্নীৰ অৱস্থা স্বাস্থ্যৰ অৱস্থা অধিক অৱনতি ঘটে আৰু তেওঁ লগে লগে তাত উপস্থিত হয় আৰু মৃত্যু তেওঁৰ পত্নীৰ মৃত্যু হোৱা বুলি চিকিৎসকৰ তৰফৰ পৰা তেওঁক অৱগত কৰাৰ সময়তে তেওঁ চিকিৎসালয়খনতে তেওঁ চৰম পন্থা গ্ৰহণ কৰে। কিন্তু এইগৰাকী আই পি এছ বিষয়া অতি সততাৰে তেওঁ যিসমূহ জিলাত মানে বিজু মই আকৌ এবাৰ সুধোঁ, তেওঁৰ পত্নী সঁচাকৈ মৃত্যু হৈছেনে? হয়, আমাৰ হাতত যিখিনি খবৰ আহিছে পত্নীৰ মৃত্যু হোৱাৰ খবৰ পোৱা মুহূৰ্তকে তেওঁ এই সিদ্ধান্তটো গ্ৰহণ কৰিছে বুলি আমাৰ দুখজনক বিজু আচলতে বৰ্ণনা কৰিবলৈ দুখ লাগিছে যে তেওঁ পত্নীৰ মৃত্যু হোৱাৰ খবৰ শুনাৰ লগে লগে তেওঁ চৰম পন্থা বাছি লৈছে, তেওঁ আত্মহত্যা কৰিছে, তেওঁ মূৰত গুলীয়া আত্মহত্যা কৰিছে। আচলতে গোটেই কাৰণটো যদি এইটোৱে হয় তেতিয়াহ'লে আৰু বৰহু বিশেষ এটা বিজু আপুনি যদি চাই বিশদভাৱে কথা নাহেই, কাৰণ প্ৰথম কথাটো হৈছে দুখ বা মৰ্মাহত হৈ পৰিছিল
হতাশাত আগৰ পৰা ভুগিয়ে আছিলে, পত্নীক হেৰুৱাৰ এটা বেদনা, আৰু যাৰ ফলত তেওঁ সহ্য কৰিব নোৱাৰি এই পন্থা বাছি ল'লে, আমি তেনেকৈ ভাবিব পাৰোঁ বিজু? হয়, আচলতে এইগৰাকী সততাৰে নিষ্ঠাৰে কাম কৰি আহিছিল অসম আৰক্ষীত সুনাম থকা এগৰাকী আৰক্ষী বিষয়া, আই পি এছ বিষয়া, 2009 বৰ্ষৰ অসম মেঘালয় কেডাৰৰ এইগৰাকী বিষয়া শিলাদিত্য চেতিয়া, তেওঁৰ এগৰাকী আত্মীয় অসম আৰক্ষীৰ উচ্চপদস্থ বিষয়া হৈ অৱসৰ গ্ৰহণ কৰিছিল। আৰু শিলাদিত্য চেতিয়া গোলাঘাটত তেওঁক প্ৰথমতে ডিষ্ট্ৰিক্ট হিচাপে, ডিষ্ট্ৰিক্টৰ এছ পি হিচাপে তাত নিযুক্তি দিছিল। আৰু গোলাঘাটত সেইখিনি সময়ত অসম নাগালেণ্ড সীমান্তৱৰ্তী মেৰাপানীত যেনেধৰণৰ ঘটনা সংঘটিত হৈছিল, গোলাঘাট চহৰতে যেনেধৰণৰ পৰিৱেশৰ সূচনা হৈছিল, সেইখিনি সময়ত এইগৰাকী আই পি এছ বিষয়াই নতুনকৈ এছ পি হিচাপে যোগদান কৰাৰ পাছতে অতি নিষ্ঠাৰে সেই উত্তপ্ত হৈ পৰা পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হৈছিল। আৰু তাৰ পাছত তেওঁ তিনিচুকীয়াতো তেওঁ কাৰ্যনিৰ্বাহ কৰিছিল দীৰ্ঘদিন ধৰি, তাৰ পাছত বৰপেটালৈকেও আহিছিল বুলি খবৰ আছে। আৰু অসম আৰক্ষীৰ মুখ্য কাৰ্যালয়ৰ প্ৰশাসনিক বিভাগৰ তেওঁ ডি আই জি হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। পৰৱৰ্তী সময়ত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰ গঠন হোৱাৰ পাছত তেওঁক গৃহ আৰু ৰাজনৈতিক বিভাগৰ সচিব হিচাপে তেওঁক নিযুক্তি দিয়া হৈছিল। মুঠতে অতি দুখৰ বিষয় অসম আৰক্ষীৰ বাবে, এটা অতি দুৰ্ভাগ্যজনক খবৰ যে তেওঁৰ পত্নীৰ মৃত্যু হৈছে। মৃত্যু হোৱাৰ খবৰ পোৱাৰ লগে লগে তেওঁ চৰম পন্থা গ্ৰহণ কৰিছে, হতাশাত কিছুদিন ধৰি ভুগি আছিল, কাৰণ প্ৰায় দুবছৰ ধৰি তেওঁৰ পত্নী ক্ষয়ৰোগৰ ৰোগত আক্ৰান্ত হৈ থকাৰ বাবে তেওঁ গুৱাহাটীৰ বাহিৰেও, অসমৰ বাহিৰতো তেওঁৰ পত্নীক চিকিৎসা কৰাই আছিল। পৰৱৰ্তী সময়ত লাষ্ট ষ্টেজত তেওঁৰ পত্নীক ঘূৰাই পঠোৱা হৈছিল গুৱাহাটীলৈকে, আৰু গুৱাহাটীত চিকিৎসাধীন হৈ থকাৰ অৱস্থাত আজি তেওঁৰ পত্নীৰ মৃত্যু হোৱাৰ খবৰ পোৱাৰ লগে লগে চিকিৎসালয়ত চৌহদতে তেওঁ চৰমপন্থা গ্ৰহণ কৰিছে। মিজু, ধন্যবাদ জনাইছোঁ আপোনাক। আমি পুনৰ এবাৰ আমাৰ দৰ্শকসকলক জনাওঁ যে এই গোটেই ঘটনাটো সন্দৰ্ভত আমাৰ হাতত যিখিনি তথ্য আছে, আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকা ইতিমধ্যে কৈছে যে আই পি এছ বিষয়া শিলাদিত্য চেতিয়া আত্মহত্যাৰ কাৰণ বুলি ক'লে হয়তো এইটোৱে এটা কাৰণ হ'ব পাৰে যে যিহেতু তেওঁৰ পত্নী দুৰাৰোগ্য কৰ্কট ৰোগত আক্ৰান্ত হৈ আছিল, দুটা বছৰ ধৰি তেওঁ চিকিৎসা চলাই আছিলে, বাহিৰতো চিকিৎসা কৰিছিলে, কিন্তু যিহেতু ঘূৰাই পঠোৱা হৈছিলে, তেওঁ লাষ্ট ষ্টেজত আছিলে, লাষ্ট ষ্টেজত থকাৰ পিছত আজি তেওঁৰ অৱস্থা আৰু বেছি সংকট হয়, বা তেওঁৰ স্বাস্থ্য যি কাৰণ আছিলে সেয়া যথেষ্টখিনি তেওঁ আচলতে অৱনতি ঘটিছিল, আৰু অৱনতি ঘটাৰ পিছতে শিলাদিত্য চেতিয়াক ফোন কৰি চিকিৎসকে মাতি পঠিয়াইছিলে। মাতি পঠিওৱাৰ পিছতে তেওঁ জানিছিল যে তেওঁৰ পত্নীৰ মৃত্যু হৈছে। ইতিমধ্যে চিকিৎসকে তেওঁ সেই কথা কৈছিলে, চিকিৎসকে ভবা নাছিলে যে ইয়াৰ পিছত এনেকুৱা এটা কথা হ'ব পাৰে। যেতিয়াই তেওঁ পত্নীৰ মৃত্যুৰ খবৰ দিছিলে, তেতিয়া তেওঁ নিজৰ পিষ্টলেৰে, ছাৰ্ভিচ পিষ্টলেৰে নিজৰ মূৰত গুলিয়াই তেওঁ আত্মহত্যা কৰিছে। অতিকৈ দুৰ্ভাগ্যজনক কথা, অতিকৈ আচলতে দুখ লগা এটা কথা, যিটো কথা বৰ্ণনা কৰিবলৈকে যেন সিঁয়ৰি উঠা এটা কথা। আচলতে কেনেধৰণে এনেকুৱা এটা ঘটনা ঘটিব পাৰে? তেওঁ এগৰাকী আই পি এছ বিষয়া, তেওঁ কেনেধৰণে নিষ্ঠাৰে তেওঁ নিজৰ কাম কৰিছিল সেয়া ইতিমধ্যে আমাৰ সাংবাদিক বিজুৱে আমাক সবিস্তাৰে কৈছে। আমি আকৌ বিজুৰ সৈতে সংযুক্ত হ'ম। তেওঁ এগৰাকী যিহেতু নিষ্ঠাবান কৰ্মী আছিলে, নিষ্ঠাবান আৰক্ষী বিষয়া আছিলে, বিজু আমি আপোনাৰ ওচৰলৈ আকৌ এবাৰ আহিছোঁ। যিহেতু আমি এইখিনি কথা আপোনাৰ সৈতে পাতিলোঁ যে তেওঁ কি কাৰণত আত্মহত্যাৰ দৰে পথ বাছি ল'লে, অতিকৈ দুৰ্ভাগ্যজনক বুলিয়েই ক'ম নে আচলতে এটা দুখ লগা কাৰণ বুলিয়েই ক'ম, যথেষ্ট আৱেগ জড়িত হৈ আছে গোটেই কথাখিনিত, যে নিজৰ পত্নীৰ মৃত্যুৰ খবৰ পোৱাৰ পিছতে তেওঁ চৰম পন্থা বাছি ল'লে। হয়, বা পত্নী শেষ ষ্টেজত আছিল আৰু তেওঁ মানসিকভাৱে কিছুদিন ধৰি ভাগি পৰিছিল বুলি তেওঁৰ ঘনিষ্ঠ মহলৰ পৰা তথ্য আহিছে, খবৰসমূহ আহিছে। কিন্তু তেওঁ পত্নীক স্বাস্থ্য পুনৰ সজীৱ কৰি তোলাত বা ভাল কৰি তোলাৰ ক্ষেত্ৰত তেওঁ পত্নীৰ সৈতে আৰু চিকিৎসকৰ সৈতে প্ৰতিনিয়ত তেওঁ লাগি আছিল। কিন্তু সৰ্বশেষত আজি দিনটোত চিকিৎসকৰ তৰফৰ পৰা যেতিয়া খবৰটো দিয়া হ'ল, সেই অতি মৰ্মান্তিক খবৰটো দিয়া হ'ল যে তেওঁৰ পত্নী আৰু নাই, এনেধৰণৰ খবৰটো শুনি তেওঁ সাংঘাতিক ধৰণে ভাগি পৰি সৰ্বশেষত তেওঁ চৰম পন্থা গ্ৰহণ কৰে, ছাৰ্ভিচ পিষ্টলেৰে তেওঁ মূৰত গুলিয়াই আত্মহত্যা কৰাৰ খবৰ আহিছে। তেওঁৰ মৃতদেহ ইতিমধ্যে যিখন হস্পিটেলত চিকিৎসাধীন হৈ আছিল পত্নী, য'ত তেওঁৰ পত্নীও শেষ নিশ্বাস ত্যাগ কৰিছে, সেই হস্পিটেলখনতে তেওঁ নেম কেয়াৰতে আছিলে, তেওঁৰ পত্নীও নেম কেয়াৰতে ৰখা হৈছিলে বিজু? হয়, ইতিমধ্যে নেম কেয়াৰ হস্পিটেলত অসম আৰক্ষীৰ শীৰ্ষ বিষয়াবৰ্গ গৈ উপস্থিত হৈছে বুলি তথ্য আহিছে। কিন্তু এগৰাকী দক্ষ বিষয়া অসম আৰক্ষীয়ে হেৰুৱালে গোলাঘাটত, যি উত্তপ্ত পৰিৱেশ, অস্থিৰ এক পৰিৱেশৰ সময়ছোৱাত তেওঁ এছ পি হিচাপে তাত কাৰ্যনিৰ্বাহ কৰিছিল অতি দিনে ৰাতিয়ে। আমিও সেইখিনি সময়তে তাত নিউজ কাভাৰেজৰ কাৰণে উপস্থিত আছিলোঁ। তেওঁ দিনে নিশাই সেই অসম নাগালেণ্ড সীমান্তৱৰ্তী তেওঁ নিজে
ঘুরিছিল আর পরিস্থিতি নিয়ন্ত্রণের কারণে সকল সম্প্রদায় রাইজর ওসর গিয়ে যে ধরনের কাম করেছে সেই আমি নিজে দেখেছিল। তার পরবর্তী সময় তিনচুকিয়ার এসপি হিসাবে কার্যনির্বাহ করেছিল। অশান্ত জর্জর তিনচুকিয়ার পরিবেশ পরিস্থিতি নিয়ন্ত্রণ করার ক্ষেত্রে সর্বসাধারণ রাইজর সহ লাগি যে ধরনের কাম করেছিল সেইখানে আরক্ষী কেতিয়াও পাহরিব নয়, সেই অনবদ্য এক সেবা আরক্ষীক দিয়ে গেল আর সেই মর্মে মর্মে আরক্ষে পাহরিব নয় বা উপলব্ধি করে থাকবে। সেয়া কর্মজীবন আসে আর আপনি কেছে এগারী নিষ্ঠাবান কর্মী আসে, এগারী নিষ্ঠাবান আরক্ষী আসে, কেন ধরনের কাম করেছিল সবিস্তারে আপনি ইতিমধ্যে কেছে কামর যে ধরনের দক্ষ আসে, যে ধরনের দক্ষতা দেখাইছিল, কিন্তু তার মাজতে যেখানে ভালপাওয়া পত্নীর প্রতি আসে সেয়াই যেন এটা সেয়াই স্পষ্ট হয়েছে যে কামক যান বেশি ভাল পাইছিল পরিয়ালকো সিমানে ভাল পাইছিল, আর সেই ভালপার বাবে হয়তো হয়তো সহ্য করব নিল এক প্রকার যে কব পারি যে প্রতিদান দিলে বলে কব পারি পত্নীক চিকিৎসা করবর বহু চেষ্টা করেছিল যাতে সুস্থ হয়ে ঘুরি আহক, কিন্তু দুবছর ধরে যেহেতু দুরারোগ্য রোগত আক্রান্ত হয়ে আছে বিজু, গতি উভতাই অনার ক্ষেত্রে হারি গেছিল আর সেইভাবে হয়তো এনেকা ধরনের একটা পথ বাছি ললে। আমি আকো এবার আপনারপা এইখানে জানিম যে এটা নিমকার হসপিটাল দুইটা মিটতে রখা হয়েছে বিজু, আর অন্য বাকি পরিয়ালের লোক কোন আছে সেই সন্দর্ভত কিছু খবর? হয়, পত্নীর মৃতদেহ তাতে আছে আর পত্নীর মৃত্যুর খবর চিকিৎসকের জড়িয়ে পোয়া মাত্রকে চরম সিদ্ধান্ত গ্রহণ করলে। এই বিষয় লোপে ইতিমধ্যে আরক্ষীর বিতরচারাটো চাঞ্চল্যর সৃষ্টি করেছে, বহুকেগী শীর্ষ আরক্ষী বিষয়া ইতিমধ্যে নেমকার হসপিটাল গেছে। আর বিজু আপনি যদি লাইনত থাকে এবার বলেনের ওসরলে আমি যাব, বলেন আমার সঙ্গে সংযুক্ত হয়ে আছে, বলেন আপনার ওসরলেও আছো। পাপড়ি, ইতিমধ্যেই সতীর্থ বিজু ডেকায় উল্লেখ করেছে যে গৃহ আর রাজনৈতিক বিভাগের সচিব শিলাদিত্য চেতিয়ার কিছু মুহূর্ত পূর্বে আসলে অধিবনের অন্তিম সিদ্ধান্ত গ্রহণ করেছে আর সেই ধরনের নিজের হাতত থাকা পিস্তলে নিজকে আত্মহননের ঘটনা সংঘটিত করেছে আর কেটামান মুহূর্ত পূর্বে এই ঘটনা সংঘটিত হয়েছে। আর এই ঘটনার পিছতেই সর্বত্রে বহুখিনি কথা চর্চা লাভ করেছে, প্রকৃততে আসলে এয়া যদিও বা কিছু পত্নীর অসুখের কথা আহি পড়েছে, কিন্তু সেয়াই আসলে শেষ নে অন্য কিনা এই সকলবর দিকে এই মুহূর্তত কিন্তু দেখব পাওয়া গেছে, চর্চা অব্যাহত রাখিছে। কিন্তু আমি জানাব বিচার গৃহ আর রাজনৈতিক বিভাগের সচিবর দরে গুরুত্বপূর্ণ বিভাগের দায়িত্বত আসে আর সেইগী IPS বিষয়া কেটামান মুহূর্ত পূর্বে জীবনের শেষ সিদ্ধান্ত গ্রহণ করেছে আর নিজের হাতত থাকা পিস্তলে আসলে কাহিলপাড়া স্থিত নিজের বাসগৃহতে এই ঘটনা সংঘটিত করেছে আর তারপরে ততাধিক নেমকেয়ার হসপিটাল লওয়া হয়েছিল আর নেমকেয়ার হসপিটালতে শেষ নিঃশ্বাস ত্যাগ করা বলে ইতিমধ্যে চিকিৎসকে সেই কথা ঘোষণা করেছিল। গতি এই গোটেই বিষয়ের পিছতে এই এই মুহূর্তত গৃহ বিভাগতে সমগ্র গৃহ বিভাগতে দেখবলে পাওয়া গেছে চাঞ্চল্যর সৃষ্টি করেছে, গোটেই বিষয়টুক তদারকর বা গোটেই বিষয়টুক এই মুহূর্তত দেখব পাওয়া গেছে বিভিন্ন ধরনের চর্চা করা দেখবলে পাওয়া গেছে। গতি আমি যেহেতু এই মুহূর্তে দিসপুরত আছো, গতি সতীর্থ বা তখেতর আসলে বিভাগীয় তেনে কোনো বিষয়া কর্মচারী সত্যি আমি কথা যোগাযোগ করবলে এই মুহূর্তে চেষ্টা চলাম। গতি যি কথা তখেতর পত্নীর পূর্বর মৃত্যু বা তখেতর পত্নীর অসুস্থ কথাখানি আছে, গতি সেই সন্দর্ভত আমি ইয়ার মন্তব্য লবলে চেষ্টা করি। বুঝি পাইছো আপনি দিসপুরত আছে, গতি আপনি বর্তমান তার যত্ন করে আছে যাতে কারবাক লগ পায় আর কিছু কথা যাতে আনিব পারে যে কি কারণ থাকিব পারে, কারণের ভিতর বিজু যদি আমি চাও তেতিয়াহলে মূল কারণটা সেইটাই যে পত্নীর মৃত্যুর খবর পার পিছতে সহ্য করব নিল আর পত্নীর সঙ্গে মৃত্যু হওয়াটে নিজে আসলে এটা বিচারিলে নিজে তো ধরনের কব পারি যে ভাল পাওয়ার প্রতিদান বলে এক প্রকার কব পারি। আর ঘর পরিয়ালত আর কোন আসলে বিজু তো কিনা তথ্য? হয়, পরিয়ালের সন্দর্ভত এই মুহূর্তলকে কোনো তথ্য আমার হাতত পড়া নাই, কিন্তু পত্নী দুবছর ধরে দুরারোগ্য রোগত আক্রান্ত হয়ে আছিল আর এগারী আত্মীয় আরক্ষীর শীর্ষ বিষয়া DIG হিসাবে মদন চেতিয়া পরবর্তী সময়তে APSCর IPS হিসাবে IPS হয়েছিল, তার আরক্ষী মদন চেতিয়া আমার হাতত যে তথ্য আছে অতি শান্ত সমাহিত দক্ষ বিষয়া আছিল, তেওঁৰে ভতিজাক আছিল এইগৰাকী শিলাদিত্য চেতিয়া। আর শিলাদিত্য চেতিয়া 2009 বর্ষর IPS বিষয়া অসম মেঘালয় কেডারর আর মৃত্যুত ইতিমধ্যে শোক বিধ্বস্ত হয়ে পড়েছে সতীর্থ বিষয়া সকল আর রাজনৈতিক বিভাগের অসম সরকার গৃহ আর রাজনৈতিক বিভাগের বিষয়া হিসাবে সচিব হিসাবে যেটা ডেপুটেশনত প্রেরণ করা হয়েছিল দক্ষতায় গৃহ আর রাজনৈতিক বিভাগটো পরিচালনা করাত বিশেষ সহায় করে গেছিল বলেও দিসপুর সূত্রে দাবি করে। আর এই মুহূর্তে মৃতদেহ নেমকেয়ার হসপিটালে রখা হয়েছে, মরণোত্তর পরীক্ষা করা হব আর পরিয়ালের লোক ইতিমধ্যে নেমকেয়ার হসপিটালে রওনা হয়েছে, আরক্ষীর শীর্ষ বিষয়াবর্গর একটা দলও ইতিমধ্যে নেমকেয়ার হসপিটালে রওনা হয়েছে। কিন্তু বিজু এতালেকে আমার হাতত এইখানে তথ্য নাই যে পরিয়ালত কোন কোন আছে, কিন্তু হয়তো পিতৃ মাতৃ আছে পরিয়ালে খবর পাইছে আর এটা নেমকেয়ার হসপিটালে উপস্থিত হয়েছে, বলেন আমাকে ইতিমধ্যে কইছে যে
আৰু তেওঁৰ সতীৰ্থ কাৰোবাৰ যদি ভাষ্য সংগ্ৰহ কৰিব পাৰে, কাৰণ এই মুহূৰ্তৰ যিহেতু এইটো এটা খবৰ আছিলে, গতিকে ততাতৈয়াকে বলিনহঁতে যত্ন কৰিছে যাতে তেনেকুৱা ধৰণৰ ভাষ্য ল'ব পাৰে যে কি কাৰণ থাকিব পাৰে। কিন্তু বিজু তেওঁৰ সতীৰ্থসকলক, তেওঁৰ ষ্টাফক তেওঁ কৈছিলে, তেওঁৰ পত্নীৰ কথা কৈছিলে যে তেওঁ কৰ্কট ৰোগত আক্ৰান্ত হৈ আছে দুটা বছৰ ধৰি। তেওঁলোকে দুয়োগৰাকীয়ে যিমান হতাশাত ভুগিছিলে বা তেওঁলোকে সেই সময়ছোৱাত যেনেকুৱা ধৰণৰ সময়বোৰ পাৰ কৰিছিলে, আৰু আজি যেতিয়া এটা চৰম সময় আহি পৰিছিলে, যেতিয়া চিকিৎসকে সেই কথা ঘোষণা কৰিছিলে, তেওঁক যেতিয়া ফোনযোগে জনাইছিলে, তেওঁ চিকিৎসালয়লৈ আহি, এবাৰ কথাটো এনেকুৱা ধৰণে বিজু ওলাইছে তেওঁ বাসগৃহত বুলি, কিন্তু তেওঁ চিকিৎসালয়ত আহি নিজে এই পথ বাছি লৈছে, হয়নে? হয়, গোটেই বিষয়টো অতি দুৰ্ভাগ্যজনক আৰু মৰ্মান্তিক ঘটনা। তেওঁৰ পত্নী যিহেতু দুৰাৰোগ্য ৰোগত দুবছৰ ধৰি আক্ৰান্ত হৈছিল আৰু নিজৰ পত্নীক এনেদৰে তিল তিলকৈ মৃত্যুৰ দিশলৈকে আগবাঢ়ি গৈ থকাৰ কথাসমূহ তেওঁ চিকিৎসকৰ পৰা যিসমূহ তথ্য প্ৰতিনিয়ত লাভ কৰি আছিল, তেওঁ মানসিকভাৱে ভাগি পৰিছিল। আৰু তাৰ মাজতে কিন্তু তেওঁ যি দায়িত্ব, চৰকাৰী দায়িত্ব, ৰাজ্যৰ গৃহ বিভাগৰ, গৃহ আৰু ৰাজনৈতিক বিভাগৰ সচিবৰ দৰে এটা পদত তেওঁ অধিষ্ঠিত হৈছিল। অসম আৰক্ষীৰ তেওঁ শীৰ্ষ বিষয়া ঠিকেই আছে, তাৰ লগত তেওঁক মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তেওঁ কৰ্মৰ যি নমুনা, কৰ্মৰ যি দক্ষতা, তাৰ প্ৰতি লক্ষ্য ৰাখি অসম আৰক্ষীৰ পৰা ডেপুটেশ্যনত আছে আনি তেওঁ গৃহ আৰু ৰাজনৈতিক বিভাগৰ সচিব পদত ডেপুটেশ্যন আনি দিছিল আৰু তাৰ ফলত তেওঁ কামখিনিও নিয়াৰিকৈ কৰি গৈছিল। তাৰ মাজতে তেওঁ পত্নীৰ যি দুৰাৰোগ্য ৰোগত আক্ৰান্ত হ'ল, ৰাজ্যৰ বাহিৰলৈকে নিবলগীয়া হৈছিল, তাত চিকিৎসা কৰিছিল, কিন্তু চিকিৎসকে শেষত হাৰ মানিলে আৰু তেওঁক পুনৰ গুৱাহাটীলৈকে ঘূৰুৱাই পঠালে আৰু ঘূৰুৱাই আনি নেমকেয়াৰ হস্পিটেলত ৰখা হৈছিল। নেমকেয়াৰ হস্পিটেলটো শেষ মুহূৰ্তলৈকে চিকিৎসকে তেওঁক ভাল কৰাৰ ক্ষেত্ৰত বা সুস্থ কৰি অনাৰ ক্ষেত্ৰত অহৰ্নিশে কাম কৰিছিল। আৰু এই ক্ষেত্ৰত IPS শিলাদিত্য চেতিয়াই নিজে বছৰ ধৰি তেওঁ যিহেতু কৰ্কট ৰোগত আক্ৰান্ত হৈ আছিলে আৰু লগতে তেওঁ তাৰ মাজে মাজে তেওঁ যিহেতু পত্নীক লৈ বাহিৰলৈও গৈছিলে, তেওঁ ট্ৰিটমেণ্টৰ কাৰণে, চিকিৎসাৰ কাৰণেও গৈছিলে, তাৰ মাজতো কিন্তু তেওঁ অতি নিষ্ঠাৰে তেওঁৰ যিখিনি কৰ্ম সেই কামখিনি তেওঁ কৰি গৈছিল। ৰাজ্যৰ গৃহ আৰু ৰাজনৈতিক বিভাগটো অতি গুৰুত্বপূৰ্ণ। ৰাজ্যৰ আইন শৃংখলা পৰিস্থিতিৰ পৰা আৰম্ভ কৰি যিখিনি কাম আছে সেইখিনি ৰাজ্যৰ গৃহ আৰু ৰাজনৈতিক বিভাগে পৰিচালনা কৰে। সেইটো বিভাগৰ এগৰাকী সচিব, অন্যতম সচিব, সেই সচিব পদত থাকি তেওঁ কাৰ্যনিৰ্বাহ কৰাটো দিনে নিশাই কাম কৰিবলগীয়া। আৰু এটা খবৰ আমাৰ হাতলৈ যে আহিছে অকণমান তাৰ ওপৰত স্পষ্টৰূপত যদি আপুনি কয় যে তেওঁ মগজৰ টিউমাৰৰ অস্ত্ৰোপচাৰ কৰিছিলে, অৰ্থাৎ তেওঁ কৰিছিলে, IPS বিষয়াগৰাকীয়ে কৰিছিল নেকি? হয়, এই ক্ষেত্ৰত যিসমূহ তথ্য আছে তেওঁ শাৰীৰিকভাৱে অসুস্থ আছিল, কিন্তু কি কি ৰোগত আক্ৰান্ত হৈ আছিল শাৰীৰিকভাৱে সেইখিনি স্পষ্ট নহয়। কিন্তু পত্নীৰ যি দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ আছিল তাৰ বাবে তেওঁ ৰাজ্যৰ বাহিৰলৈকে গৈ থাকিবলগীয়া হৈছিল আৰু তাৰ পৰা ঘূৰাই অনাৰ পাছত গুৱাহাটীৰ নেমকেয়াৰ যিখন হস্পিটেলত শেষ নিশ্বাস ত্যাগ কৰিছে সেইখন হস্পিটেলতো তেওঁ সততে গৈ থাকিবলগীয়া পৰিৱেশৰ সূচনা হৈছিল। তাৰ মাজতে তেওঁ চৰকাৰী দায়িত্ব পালন কৰি যাবলগীয়া হৈছিল। ডাঙৰ কথা যে তেওঁ এই দুটা বছৰ যিধৰণে পত্নীৰ সৈতে আছিলে, পত্নীৰ ট্ৰিটমেণ্টৰ কাৰণে, পত্নীৰ চিকিৎসাৰ কাৰণে তেওঁ ঘূৰি ফুৰিছিলে বাহিৰত, কিন্তু তাৰ সমানে সমানে আপুনি ইতিমধ্যে কৈছে যে তেওঁ কিমান নিষ্ঠাৰে তেওঁ নিজৰ কাম কৰি গৈছিলে, নিজৰ কৰ্মজীৱনো সমানে তেওঁ চলাই গৈছিলে আৰু সেই ব্যস্ত সূচীৰ মাজত তেওঁ পত্নীক সময় দিছিলে, ট্ৰিটমেণ্ট কৰাইছিলে, চিকিৎসা কৰাইছিলে, নেমকেয়াৰ হস্পিটেলত ভৰ্তি কৰাইছিলে। কিন্তু অতি দুৰ্ভাগ্যজনক কথাটো হৈছে যে দুৰাৰোগ্য কৰ্কট ৰোগত আক্ৰান্ত হৈ থকা পত্নীৰ হাতত সময় কম আছিলে, অৰ্থাৎ তেওঁ এটা লাষ্ট ষ্টেজত আছিলে আৰু এই কথা দুয়োগৰাকীয়ে জানিছিলে, কিন্তু তাৰ পাছতো এই কথাখিনি আচলতে মানি ল'ব পৰা নাছিলে হয়তো, যদিহে এইটোৱে কাৰণ হয়, কাৰণ আমি যিহেতু এইটোৱে কাৰণ বুলি এতিয়ালৈকে খবৰ পাইছোঁ বিজু, গতিকে এইটোৱে হয়তো কাৰণ হ'ব যে তেওঁৰ দুখ লাগিছিলে, তেওঁ যথেষ্টখিনি তেওঁ ভাগি পৰিছিলে পত্নীৰ মৃত্যুৰ খবৰ পোৱাৰ পিছত, আৰু তেওঁ যিহেতু জানিছিলে যে পত্নীৰ মৃত্যু হ'ব, লাষ্ট ষ্টেজত আছিলে, গতিকে তেওঁ হয়তো সম্পূৰ্ণৰূপে এক প্ৰকাৰ তেওঁ যেন সাজুৱেই হৈ আছিলে যে এনেকুৱা এটা খবৰ তেওঁলৈ আহিব, কিন্তু হঠাৎ আহিব সেইবাবে তেওঁ হয়তো ভবা নাছিলে আৰু সেইবাবে সেই সময়ছোৱাত তেওঁ এনেধৰণে তেওঁ এটা পথ বাছি ল'লে বুলি ক'ব পাৰি। অৰ্থাৎ এই গোটেই ঘটনাটো যদি আমি চাওঁ, এইটোৱে এটা কাৰণ হ'ব লাগে বেজু। এনেধৰণৰ ঘটনা সততে দেখা নাযায়, কিন্তু শিলাদিত্য চেতিয়া তাতে আকৌ এগৰাকী ভাৰতীয় আৰক্ষী সেৱাৰ এগৰাকী বিষয়া, তাতো 2009 বৰ্ষৰ IPS বিষয়া, তেওঁ 3-4 ডিষ্ট্ৰিক্টৰ পৰিচালনা ইতিমধ্যে কৰি আহিছে। গোলাঘাটত যি পৰিৱেশ পৰিস্থিতিৰ মাজত তেওঁ কাৰ্যনিৰ্বাহ কৰিছিল, অতি দক্ষতাৰে দিনে নিশাই কাম কৰিছিল। তিনিচুকীয়াৰ জৰিয়তে এখন অশান্ত জিলা পৰিস্থিতি নিয়ন্ত্ৰণ কৰাত তেওঁ দক্ষতাৰে কাম কৰিছিল, দিনে নিশাই কাম কৰিছিল, ৰাইজৰ মাজত থাকি কাম কৰিছিল, অসম আৰক্ষীৰ পৰিচালনা
পরিচালনা করেছিল তিনিচুকীয়া আরক্ষী পরিচালনা করেছিল পরবর্তী সময় শোণিতপুর আরক্ষী অধীক্ষক হয়েছিল সেই শান্তজর্য জিলাখনতো অকমান তথ্য আছে যে শিলাদিত্য চেতিয়ার যে পরিয়াল সেই পরিয়ালর দেউতাকো ইতিমধ্যে ঢুকাইছে সেই আপনি কইছে যেহেতু আরক্ষীর উচ্চপদস্থ বিষয়া আছিল মাতৃও অধ্যাপিকা আছিল ইতিমধ্যে ঢুকাইছে দুগৰাকী ভনীয়েকৰ সৰুগৰাকী চিকিৎসক গুৱাহাটীতে থাকে আর ডাঙর ভনীয়েক আয়ারল্যান্ডত কর্মরত বলে কিছু খবর আছে যদিও এই খবরের স্থিতি চাব লাগবে কিন্তু তথাপিও এইখানে পরিয়ালের কথা যেহেতু আমি বিজু পাতি আছো গতি পরিয়াল সন্দর্ভত আমি শিলাদিত্য চেতিয়ার কথা যদি চাও এগারী আত্মীয় আমি এই বাতরি যেটা সম্প্রচার করে আছো একটা মেসেজ করেছে আসলতে সেই মেসেজত এই কথা জানাইছে যে দেউতাক প্রমোদ চেতিয়া বা মাতৃ দুইগৰাকী বর্তমান নাই ইহ সংসার দুগৰাকী ভনীয়েক আছে সৰুগৰাকী চিকিৎসক গুৱাহাটীতে আছে ডাঙর ভনীয়েক আয়ারল্যান্ডত আছে এয়া হৈছে শিলাদিত্য চেতিয়ার পরিয়াল বলে কবলে আর পত্নী কথাটা আমি কৈছোঁ যে পত্নী দুরারোগ্য কর্কট রোগত আক্রান্ত হয়েছিল আর যার ফলত আজি যে ঘটনা ঘটিল বিজু সচাকৈ এনেকুৱা ধৰণৰ ঘটনা কেতিয়াও শুনা খুব কম বিজু মৃত্যুত লগে লগে এগৰাকী স্বামীয়ে যে আত্মহত্যা করব বা চরমপন্থা গ্রহণ করব সেটা আসলতে সততে শুনবলে পোৱা না যায় পত্নীর যে প্রেম সেই পত্নীর প্রেমের নিদর্শন আর তারপর চরম সিদ্ধান্ত এই ধরনের ঘটনা সাধারণত দেখবলে পোৱা না যায় এগৰাকী আরক্ষী বিষয়া ভারতীয় প্রশাসন আরক্ষী সেবার বিষয়া 2009 বর্ষের এগৰাকী বিষয়া এনেদরে যে চরমপন্থা গ্রহণ করব সেটা কোনেও কল্পনা করা নাছিল কিন্তু সেইটোৱে সর্বশেষত করলে মানসিকভাবে যি অস্থির হয়ে আছিল তার ফলশ্রুত চরম সিদ্ধান্ত ললে চিকিৎসালয়তে আর ইতিমধ্যে নেমকেয়ার হসপিটাললৈকে আরক্ষী শীর্ষ বিষয়ার দল গেছে পরিয়ালের লোক গেছে আমার সাংবাদিকও ইতিমধ্যে ঘটনাস্থলীলৈকে রওনা হয়েছে আর তারপর আমি পোনপটিয়াকৈ দেখাবর কারণে চেষ্টা করিম যে আসলতে বর্তমান নেমকেয়ার হসপিটালের পরিয়ালবর্গের মাজত কেনে ধরনের এক কোকাকুল পরিবেশ আর আরক্ষী শীর্ষ বিষয় এই গোটেই পরিবেশ পরিস্থিতি নিয়ন্ত্রণ করা বা শোক বিধ্বস্ত একটা পরিবেশত কেনেদরে মোকাবিলা করবা যায় পরিয়ালবর্গক সান্ত্বনা কেন দিবা যায় এই বিষয় লৈ পেলাই পোনপটিয়াকৈ নেমকেয়ার হসপিটালের পর আমি আপনার দেখাম নিশ্চয় বিজু আপনার ধন্যবাদ জানাইছো আর আমি বর্তমান বিজয় কোয়ার দরে যে আমার সাংবাদিক যেহেতু নেমকেয়ার হসপিটালে রওনা হয়েছে গতি আমি কিছু সময় পিছতে নেমকেয়ার হসপিটাল থাকা আমার সাংবাদিকের সঙ্গে আমি সংযুক্ত হম আমি এই মুহূর্তে পুনের এবার কোথাও একটা অতিক দুঃখলগা ঘটনা একটা দুর্ভাগ্যজনক ঘটনা আর পত্নীর বাবে পত্নী প্রেমর বাবে এগারী বিষয়া এগারী আরক্ষী বিষয়ায় মৃত্যুর পথ বাছি ললে এগারী আইপিএস বিষয়া যী অতিক নিষ্ঠাবান কর্মী আছিল অতিক নিষ্ঠাবান এগারী আরক্ষী বিষয়া আসে গৃহ বিভাগের সচিব আসে আর পত্নীক ভাল পার পত্নী প্রেমর পত্নী প্রেমর এই প্রতিদান স্বরূপে আত্মহননের পথ বাছি ললে আর যেতাই জানিছিল যে যেটা খবর পাইছিল কারণ যেহেতু পত্নী দুবছর ধরে কর্কট রোগত আক্রান্ত হয়ে আসে আর যেটা লাস্ট স্টেজ বলে কোয়া হয়েছিল নেমকেয়ার হসপিটালত শেহতিয়া যেখানে চিকিৎসা সেয়া চলি থাকার সময়তে একটা খবর দিয়া হয়েছিল যে পত্নীর মৃত্যু হয়েছে যত নাকি শিলাদিত্য চেতিয়াই জানিছিল যে লাস্ট স্টেজ পত্নীর মৃত্যু হব কিন্তু সেই কথাই মানিব বিচরা নাছিল হয়তো মনে বিচরা নাছিল মানিবলে বিচরা নাছিল আর যার বাবে তাতে সেই খবর পাওয়া মাত্রকে যিখিনি খবর আমার হাতত এতিয়ালৈকে আছে অবশ্যই কারণ নেমকেয়ার হাসপাতালে আমার সাংবাদিক যেহেতু গৈছে গতি আর কিছু সময় পিছত আমি আটাইখিনি খবর স্পষ্ট রূপত জানিম কিন্তু শুদ্ধ খবর বা যিখিনি খবর আহিছে সেই মতে যেতিয়াই এই খবরটা শুনিছিলে তেতিয়া নিজের পিস্তলেরে মূরত গুলিয়াই আত্মহত্যার দরে পথ বাছি লয় অর্থাৎ প্রায় একে সময়তে যি খুব বেশি এটা দূরত্বটো বা পত্নী কাষ পোৱাৰ সময়খিনিয়ে মাথো সহ্য করে আছিল আর একটা সময় আসলে সেই সহ্যর বা সিঙি পড়েছিল আর যেতাই তাত গে উপস্থিত হয়েছিল তারপরে পিস্তলেরে মূরত গুলিয়াই চরম পথ বাছি ললে মৃত্যু হয়েছে পত্নীর মৃত্যু হয়েছে দুইটা মৃতদেহ নেমকেয়ার হসপিটালত আছে আরক্ষীর উচ্চপদস্থ বিষয়াসকল তালে রওনা হয়েছে হয়তো এটা ভাগি পড়ব কারণ শোকত ভাগি পড়ব একটা শোকত ভাগি পড়ার ঘটনা আর সাধারণ রাইজেও যেটা এই কথাখিনি শুনেছে বা এই বাতরি যেটা আমি কয়ে আছো সকলের মনত এটাই প্রশ্ন হয়তো আহিব যে পত্নীর বাবে প্রেমর বাবে একমাত্র ভাল পাওয়ার বাবে এগারী বিষয়ায় এগারী আইপিএস বিষয়ায় নিজের প্রাণ দিছে পত্নীর বাবে দিছে যত নাকি জানিছিল সাজু হয়ে আসে
এগৰাকী আমি কৈছো যে কেবা ঠাইটো কেবাখনো জিলাতে আৰক্ষী অধীক্ষক আছিলে কমাণ্ডেণ্ট হিচাপে দায়িত্ব নিৰ্বাহ কৰিছিল তিনিচুকীয়া বৰপেটা আৰক্ষীৰ অধীক্ষক আছিল চেতিয়া তাৰ উপৰিও তেওঁ যথেষ্টখিনি নিষ্ঠাবান এগৰাকী তেওঁ কৰ্মী আছিলে এগৰাকী আৰক্ষী বিষয়া আছিলে তেওঁ ক'তো একো সুৰুঙা ৰোৱা নাছিলে যিখিনি কাম তেওঁ কৰিছিলে অতি নিষ্ঠাৰে তেওঁ পালন কৰিছিলে নিজৰ দায়িত্ব তেওঁ নিষ্ঠাৰে পালন কৰিছিলে গতিকে তেওঁক পাহৰিব নোৱাৰে তেওঁৰ ডিপাৰ্টমেণ্টে তেওঁৰ বিভাগে তেওঁ কেতিয়াও পাহৰিব নোৱাৰে তেওঁৰ কামখিনি কেতিয়াও পাহৰিব নোৱাৰে কিন্তু সমানে তেওঁ নিজৰ পত্নীক ইমানেই ভাল পাইছিলে বা তেওঁ পৰিয়ালটোৰ কথাই গতিকে তেওঁ পত্নীক ইমানেই ভাল পাইছিলে যে তেওঁ পত্নীক হেৰুওৱাৰ যি বেদনা সেই বেদনা তেওঁ সহ্য কৰিব পৰা নাছিল কোৱা হয় যে আৰক্ষী যথেষ্ট ষ্ট্ৰং হয় বা আৰক্ষীৰ লোকসকলৰ দুখ বা এনেকুৱা ধৰণৰ কাৰণ তেওঁলোকে যিকোনো ধৰণৰ ঘটনাৰ সন্মুখীন হ'বলগীয়া হয় সেয়া হত্যাকাণ্ডই হওক বা অন্য মৃত্যুৱে হওক অস্বাভাৱিক মৃত্যুৱে হওক যিবোৰ ঘটনা তেওঁলোকে দেখি থাকে গতিকে সাধাৰণ ৰাইজে হয়তো ভাবে যে আৰক্ষী ইমানখিনি ষ্ট্ৰং হয় কিন্তু ইয়াত দেখিবলৈ পোৱা গ'ল যে তেওঁ হয় তেওঁ নিজৰ কৰ্মৰ ক্ষেত্ৰত তেওঁ যথেষ্টখিনি তেওঁ ষ্ট্ৰং বা যথেষ্টখিনি তেওঁ নিষ্ঠাৰে তেওঁ কাম কৰি গৈছিলে কিন্তু ক'ৰবাত যে সেই এগৰাকী তেওঁ স্বামী য'ত তেওঁ নিজৰ পত্নীক হেৰুওৱাৰ সেই দুখখিনি সেই বেদনাখিনি তেওঁ সহ্য কৰিব পৰা নাছিল তেওঁ দুৰ্বল হৈ পৰিছিল আৰু সেই সময়ছোৱাতে তেওঁ এই চৰমপথ বাছি ল'লে অতিকৈ দুখ লগা এটা ঘটনা সংঘটিত হ'ল গৃহ বিভাগৰ সচিব শিলাদিত্য চেতিয়া আত্মহত্যা কৰিছে তেওঁ পৰিয়ালৰ কথা আমি ইতিমধ্যে কৈছোৱেই যে তেওঁৰ পিতৃ মাতৃ কোনো এগৰাকী নাই তেওঁলোক ঢুকাইছে আৰু তেওঁলোকৰ মৃত্যু হৈছে কেতিয়াবাই আৰু লগতে তেওঁৰ ভগ্নী এগৰাকী চিকিৎসক আৰু তেওঁ যিহেতু ইয়াত গুৱাহাটীতে থাকে আন এগৰাকী ভগ্নী আছে তেওঁ আয়াৰলেণ্ডত থাকে আৰু এইখিনি তথ্য আমাৰ হাতলৈ আহিছে আমি কৈছোৱেই যে তেওঁৰ এগৰাকী আত্মীয় সেই বাৰ্তাযোগে এক মেছেজ কৰিছে আৰু সেই মেছেজত এইখিনি কথা আছে তেওঁ কৈছে যে শিলাদিত্যৰ খবৰটোৱে বৰ দুখ দিছে বুলি তেওঁ কৈছে পাৰিবাৰিক সম্পৰ্ক আছিলে মাক দেউতাক দুয়ো ঢুকাইছে আৰু দেউতাক প্ৰমোদ চেতিয়া অসম আৰক্ষীৰ উচ্চপদস্থ বিষয়া আছিলে গতিকে তেওঁ আমাৰ বাতৰি চাই এই মেছেজটো কৰিছে তাত এইখিনি কথা আমাৰ হাতত আহিছে যে তেওঁৰ দুয়োগৰাকী ভগ্নী আছে এগৰাকী চিকিৎসক এগৰাকী আয়াৰলেণ্ডত থাকে এগৰাকী গুৱাহাটীত থাকে গতিকে তেওঁলোকো এতিয়া ঢাপলি মেলিব বিশেষকৈ গুৱাহাটীত থকা গৰাকী আৰক্ষীৰ বিষয়াসকলো ইতিমধ্যে তেওঁৰ সতীৰ্থসকল ইতিমধ্যে নেমকেয়াৰ হস্পিটেললৈ বুলি ৰাওনা হৈছে নেমকেয়াৰ হস্পিটেলত আমাৰ সাংবাদিক আছে আমি কিছু সময় পিছতে তেওঁলোকৰ সৈতে সংযুক্ত হ'ম আমি সেই পৰিৱেশ যি এটা শোকাকুল পৰিৱেশে তাত ইতিমধ্যে বিৰাজ কৰিছে আৰু লগতে দুটাকৈ মৃতদেহ চাওক দুটাকৈ মৃতদেহ আৰু এই মুহূৰ্তত আচলতে তেওঁ গৃহ বিভাগৰ সচিব শিলাদিত্য চেতিয়া তেওঁৰ মৃত্যু হৈছে তেওঁৰ মৃতদেহ আৰু আনহাতে আমি ক'ব পাৰোঁ যে এগৰাকী স্বামীৰ মৃতদেহ যিগৰাকী স্বামীয়ে নিজৰ পত্নীৰ মৃত্যুৰ সেই দুখ সহ্য কৰিব নোৱাৰি তেওঁ ছাৰ্ভিচ পিষ্টলেৰে মূৰত গুলিয়াই আত্মহত্যাৰ দৰে তেওঁ পথ বাছি ল'লে নেমকেয়াৰ হস্পিটেলত দুয়োটা মৃতদেহ আছে পত্নীৰ মৃতদেহৰ কাষতে তেওঁ আত্মহননৰ পথ বাছি লৈছে এফালে পত্নীৰ মৃত্যুৰ খবৰ আনফালে সেই দুখ তেওঁ সহ্য কৰিব নোৱাৰিলে পুনৰ এবাৰ আমি আকৌ এবাৰ গোটেই ঘটনাটো যদি চাওঁ যে এঘণ্টা ডেৰ ঘণ্টা পূৰ্বে এই ঘটনাটো সংঘটিত হৈছে যিটো ঘটনা সকলোকে হতচকিত কৰি তুলিছে এই মুহূৰ্তত আমাৰ সৈতে আমাৰ খবৰ চোৱা যিসকল লোক তেওঁলোকৰ বাবেও আমি আকৌ এবাৰ এই গোটেই ঘটনাটো কৈ দিছোঁ এক ডেৰ ঘণ্টা পূৰ্বে ঘটা এটা ঘটনা য'ত আমি কৈছোঁৱেই যে গৃহ সচিব শিলাদিত্য চেতিয়া আত্মহত্যা কৰিছে প্ৰথম অৱস্থাত প্ৰশ্ন বহুত উঠিছিলে যে এগৰাকী নিষ্ঠাবান এগৰাকী দক্ষ আৰক্ষী বিষয়া তেওঁ কিয় আত্মহত্যাৰ দৰে পথ বাছি ল'লে তেওঁৰ পৰিয়াল বা তেওঁৰ পৰিজনৰ কথা তেতিয়ালৈকে পোহৰলৈ অহা নাছিলে কথাবোৰ জানিবলৈ চেষ্টা কৰি থাকোঁতেই আন এটা খবৰ আহি পৰিলে যে তেওঁৰ পত্নী দুবছৰ ধৰি কৰ্কট ৰোগত আক্ৰান্ত হৈ আছিলে তেওঁ যিহেতু বাহিৰতো তেওঁৰ চিকিৎসা চলাই থকা হৈছিলে ৰাজ্যৰ বাহিৰত তেওঁৰ চিকিৎসা চলাই থকা হৈছিলে কিন্তু তেতিয়ালৈকে চিকিৎসকেও হাত দাঙি দিছিলে কোৱা হৈছিলে যে তেওঁৰ পত্নী এয়া লাষ্ট ষ্টেজ গতিকে এতিয়া আৰু তেওঁৰ চিকিৎসা নহ'ব গতিকে তেওঁ ঘূৰাই অনা হৈছিলে নেমকেয়াৰ হস্পিটেলত ৰখা হৈছিলে এই শেষৰ সময়খিনি দুয়োগৰাকীয়ে পাৰ কৰিছিলে আৰু তেওঁ মানসিকভাৱে সাজু হৈ আছিলে যে তেওঁৰ পত্নীৰ মৃত্যু হ'ব কিন্তু হ'লেও এই সময়ছোৱাত তেওঁ আচলতে সেই কথাখিনি সহ্য কৰিব নোৱাৰিলে তেওঁ মানিব নোৱাৰিলে এটা অতিকৈ দুখজনক এতিয়ালৈকে অহা কথা এতিয়ালৈকে অহা এইখিনিয়ে খবৰ যে এইটোৱে কাৰণ যিটো কাৰণৰ বাবে তেওঁ মৃত্যু সাৱটি ল'লে তেওঁ আত্মহত্যাৰ দৰে পথ বাছি ল'লে অৱশ্যে ইয়াৰ পিছত যদিহে আৰক্ষীয়ে ঘটনাৰ তদন্ত কৰে সেয়া পাছৰ কথা কিন্তু এতিয়ালৈকে জনা খবৰ অনুসৰি ইয়াৰ পিছত যিহেতু এই খবৰবিলাক আপডেট হৈ থাকে গতিকে হয়তো আৰু বহুজনে বহু কথাই ক'ব সেই কথাবোৰ বা আৰক্ষীয়ে কি ক'ব এই গোটেই কথাবোৰ পাছত এই কথাবোৰ পাছলৈ আহিব সেই খবৰবোৰ পাছলৈ আহিব কিন্তু এতিয়া এই মুহূৰ্তত আমাৰ হাতত যিখিনি খবৰ আছে সেই অনুপাতে আমি কৈ আছোঁ যে মৃত্যু হৈছে পত্নীৰ সেই খবৰ তেওঁ সহ্য কৰিব নোৱাৰিলে নোৱাৰি তেওঁ পত্নীৰ মৃতদেহৰ কাষতে
নিজৰ সার্ভিস পিস্তলৰে মুৰত গুলিয়াই আত্মহননৰ দৰে পথ বাছিল আকৌ কৈছে এগৰাকী আৰক্ষী বিষয়া এগৰাকী দক্ষ আৰক্ষী বিষয়া কোৱা হয় যে আৰক্ষী সকল কিমান বেছি তেওঁলোকে সাহসী হয় তেওঁলোকে সকলো ধৰণৰ ঘটনা পৰিঘটনা সমস্যা সকলোবোৰ তেওঁলোকে সন্মুখীন হ'ব পাৰে ইমানখিনি সাহসী তেওঁলোক হয় কিন্তু পত্নীৰ মৰমৰ ওচৰত তেওঁ আচলতে সাহসী হৈ নাথাকিল আৰু যাৰ ফলত তেওঁ দিগবিদিক হেৰুৱাই পেলালে তেওঁ ধৈৰ্য ধৰিব নোৱাৰিলে তেওঁ সহ্য কৰিব নোৱাৰিলে আৰু পত্নীৰ মৃত্যুৰ খবৰ পোৱাৰ লগে লগে তেওঁ নিজৰ ছাৰ্ভিচ পিষ্টলেৰে মূৰত গুলিয়াই আত্মহত্যা কৰিলে নেমকেয়াৰ হস্পিটেলতে আছে দুটাকৈ মৃতদেহ আছে পত্নীৰ মৃতদেহ নেমকেয়াৰ হস্পিটেলতে যিহেতু আছে তাতে তেওঁ যিহেতু চিকিৎসাধীন অৱস্থাত আছিল আৰু এতিয়া স্বামীৰ অৰ্থাৎ শিলাদিত্য চেতিয়াৰ মৃতদেহো তাত আছে তেওঁৰ সতীৰ্থসকল তালৈ ৰাওনা হৈছে লগতে আমি কৈছোঁ যে আমি আৰু মাথোঁ কিছু মুহূৰ্ত তাৰপিছতে আমি সাংবাদিকৰ সৈতে সংযুক্ত হ'ম লাইভত সংযুক্ত হ'ম নেমকেয়াৰ হস্পিটেলৰ পৰা সংযুক্ত হ'ম বিজু ডেকাই ইতিমধ্যে আমাক আটাইখিনি খবৰ জনাইছে যে ঘটনাটো সংঘটিত হোৱাৰ কাৰণ কি থাকিব পাৰে আৰু আমি আকৌ কৈছোঁ চিকিৎসাধীন অৱস্থাত পত্নীৰ মৃত্যু হৈছে সেই খবৰ চিকিৎসকে দিয়াৰ লগে লগে ধৈৰ্যৰ বান্ধ ছিঙি তেওঁ নিজৰ ছাৰ্ভিচ পিষ্টলেৰে গুলিয়াই আত্মহত্যা কৰে এক প্ৰকাৰ ক'ব পাৰি যে প্ৰেমৰ প্ৰতিদান আৰু এই ধৰণৰ এনেকুৱা ধৰণৰ ঘটনা প্ৰকৃততে ঘটা নাই আৰু এনেকুৱা ধৰণৰ ঘটনা খুব কমেই ঘটে আৰু তাতকৈ ডাঙৰ কথাটো হৈছে আৰক্ষী এগৰাকী আৰক্ষী বিষয়া আৰু যিগৰাকী আৰক্ষী বিষয়া অতিকৈ দক্ষ আৰক্ষী বিষয়া যাৰ নাম আছে সুনাম আছে আৰু যাক সতীৰ্থসকলৰ মাজত তেওঁ যথেষ্ট জনপ্ৰিয় তেওঁ যথেষ্টখিনি তেওঁ কাম এতিয়ালৈকে কৰি গৈছে তেওঁক যিটোকে দায়িত্ব দিয়া হৈছে সেই আটাইখিনি দায়িত্ব তেওঁ অতি নিষ্ঠাৰে অতি নিয়াৰিকৈ তেওঁ পালন কৰিছে কিন্তু ক'ৰবাত নহয় ক'ৰবাত সেই দুৰ্বলতা তেওঁৰ পত্নী আমি আকৌ কৈছোঁ যে যি কৰ্কট ৰোগত আক্ৰান্ত হৈ আছিলে তেওঁ অৱশ্যে তাৰ মাজতে তেওঁৰ ব্ৰেইন টিউমাৰৰ কথা এটাও আহিছে কিন্তু সেয়া কিমান দূৰ সত্য সেয়া এতিয়ালৈকে জানিব পৰা নাই বাৰু যদিও কিছুসময় পিছতে আমি জানিম আটাইখিনি খবৰে জানিম কিন্তু আকৌ এবাৰ কৈছোঁ যে পত্নীৰ মৃত্যুৰ পিছতে তেওঁ আত্মহনন কৰিছে এয়া যিহেতু নেমকেয়াৰ হস্পিটেলত যেতিয়াই চিকিৎসক তেওঁ খবৰ দিছে তেতিয়াই তেওঁ আত্মহত্যাৰ পথ বাছি ল'লে বুলি ইতিমধ্যে সেই ঠাইৰ পৰা সেই স্থানৰ পৰাই সেইখিনি খবৰ আহিছে গতিকে এয়াই সত্য বুলি এক প্ৰকাৰ কোৱা হৈছে নেমকেয়াৰ হস্পিটেলত ইতিমধ্যে যুটীয়া আৰক্ষী আয়ুক্ত উপস্থিত হৈছেগৈ কাৰণ ঘটনা সংঘটিত হোৱাৰ লগে লগে সকলোকে হতচকিত কৰি তুলিছে আচৰিত হৈ পৰিছে আচম্বিত হৈ পৰিছে যে কেনেকৈ এই ঘটনাটো সংঘটিত হ'বলৈ পালে উপস্থিত হৈছেগৈ শীৰ্ষ আৰক্ষী বিষয়াসকল ইতিমধ্যে তাত উপস্থিত হৈছে আৰক্ষী আয়ুক্ত উপস্থিত হৈছে তেওঁৰ সতীৰ্থসকল উপস্থিত হৈছে যুটীয়া আৰক্ষী আয়ুক্ত উপস্থিত হৈছে আৰু সকলোৱে এই মুহূৰ্তত ক'ব পৰা এটা অৱস্থাত এইবাবে নাই যে ঘটনাটো কেনে কিয় ঘটিলে হয়তো কোনেও কেতিয়াও ভবাই নাছিলে যে এনেকুৱা ধৰণৰ এটা ঘটনা ঘটিব পাৰে কাৰণ সকলোৱে জানিছিল তেওঁৰ পত্নী দুবছৰ ধৰি কেঞ্চাৰ ৰোগত আক্ৰান্ত হৈছিল তেওঁ কিছু হতাশাত আছিল সেই কথা জানিছিল ঘৰত ৰোগীয়া পত্নী আছিলে তেওঁ বাহিৰলৈ চিকিৎসা কৰিবলৈ লৈ গৈছিলে বা এতিয়া লাষ্ট ষ্টেজত আছিলে এই গোটেইখিনি কথা তেওঁৰ সতীৰ্থসকলে হয়তো জানিছিলে কিন্তু এনেকুৱা ধৰণে এটা চৰম পথ তেওঁ বাছি ল'ব সেয়া হয়তো কোনেও কেতিয়াও ভবাও নাছিলে বা মানি ল'বলৈও যেন অতিকৈ টান হৈ পৰিছে গোটেই কথাখিনি যদি আমি চাওঁ সঁচাকৈ অতিকৈ দুখ লগা এটা ঘটনা অতিকৈ দুৰ্ভাগ্যজনক এটা ঘটনা সংঘটিত হৈছে আজিয়ে যিহেতু চেতিয়াৰ পত্নীৰ মৃত্যু হৈছে পত্নীৰ মৃত্যুৰ মাথো কেই মুহূৰ্তৰ পিছত অৰ্থাৎ তেওঁ এই খবৰ পোৱা মাত্ৰকে তেওঁ আত্মহনন কৰিছে তেওঁ আত্মহননৰ পথ বাছি লৈছে আৰু সেয়াই তেওঁ আচলতে চৰম পথ বুলি ভাবি ল'লে তেওঁ ভাবি ল'লে যে পত্নীৰ যিহেতু মৃত্যু হৈছে গতিকে তেওঁ আৰু জীয়াই থাকি একো লাভ নাই গতিকে সেই ভাবিয়ে তেওঁ হয়তো তেনেধৰণে পথ বাছি লৈছে আচলতে তেওঁ সতীৰ্থসকলকো এই গোটেই ঘটনাটোৱে শোকস্তব্ধ কৰি পেলাব সেয়া এটা স্বাভাৱিক কথা আৰু তেওঁৰ পৰিয়ালবৰ্গ আমি কৈছোঁ যে তেওঁৰ এগৰাকী ভগ্নী যিহেতু গুৱাহাটীতে থাকে গতিকে তেওঁ নিশ্চয় ৰাওনা হৈছে এগৰাকী আয়াৰলেণ্ডত থাকে আৰু কিছুদিন পূৰ্বে তেওঁ পত্নীক ঘূৰাই আনিছিলে ইয়ালৈ গুৱাহাটীলৈ লৈ আহিছিলে বলেনো আছে ফোনযোগে সংযুক্ত হয় হয়তো বলেনৰ হাতত কিছু আপডেট আহিব পাৰে বলেন আকৌ সংযুক্ত হৈছোঁ আপোনাৰ সৈতে নিশ্চয়কৈ পাপৰি সেই খবৰটো দুখবৰ কেইটামান মুহূৰ্তৰ পূৰ্বে আহিছিলে আৰু যি আত্মহননৰ ঘটনা সংঘটিত কৰিছে আৰু তাৰ পিছতে এই মুহূৰ্তত শিলাদিত্য চেতিয়া যিগৰাকী গৃহৰ ৰাজনৈতিক বিভাগৰ সচিব তেখেতক এই মুহূৰ্তত মৰণোত্তৰ পৰীক্ষাৰ কাৰণে তেখেতক লৈ যোৱা হ'ব আৰু এই মুহূৰ্তত নেমকেয়াৰ হস্পিটেলতে আছে গতিকে মৰণোত্তৰ পৰীক্ষা হয়তো আজি সেয়া সম্ভৱ হয়নে নহয় সেই বিষয়ে হয়তো চাব কিন্তু দেখিব পোৱা গৈছে যে ইতিমধ্যে পৰিয়াল তথা আত্মীয় বহুসংখ্যক লোক তেখেতক আহি উপস্থিত হৈছেহি অৰ্থাৎ নেমকেয়াৰ হস্পিটেলত আহি উপস্থিত হৈছে খবৰ পোৱা মাত্ৰকে আচলতে এই খবৰটো কোনেও বিচৰা নাছিলে বা নভবা নাছিলে গতিকে যদিও বা তেখেতৰ পত্নীক আজি দুবছৰ ধৰি অসুস্থ আছিলে যদিও বা তেখেতৰ পত্নীক লৈ তেখেতে যথেষ্টখিনি সতৰ্ক সেই ধৰণে আচলতে যিখিনি যিখিনি তেখেতৰ মনেৰে কাম কৰিব পাৰে বা তেখেতৰ সাধ্য অনুসৰি সেই ধৰণে আচলতে তেখেতে ছাপৰ্ট কৰিছিলে কিন্তু অৱশেষত নিহতিৰ ওচৰত হাত মাৰিছিলে আৰু যাৰ পিছত সেই খবৰ কোনো কাৰণত সহজভাৱে তেখেতে লোৱা নাছিলে আৰু যাৰ কাৰণে আচলতে এয়া আপুনি কোৱাৰ ধৰণে পূৰ্বে উল্লেখ কৰিছিলে যে আচলতে এয়া এক
স্নেহৰ প্ৰতীক ৰূপে সেই ধৰণে আসলে কথা হাৰ যদি আমি চাওঁ তেতিয়াহলে দেখিবলৈ পাওঁ যে সঁচা বলেন তেতিয়াহলে ইয়া আসলে প্ৰেমৰে প্ৰতিদান কাৰণ তেওঁ পত্নীক ইমানেই ভাল পাইছিলে যে তেওঁ মৃত্যু সহ্য কৰিব পৰা নাছিলে কিন্তু বলেন আপুনি যদি চাই আমি সদায় আৰক্ষীসকলক অতি সাহসী বুলি কওঁ তেওঁলোকে যিকোনো ঘটনাৰ সন্মুখীন হ'ব লাগে কিমান ডাঙৰ ডাঙৰ হত্যাকাণ্ড তেওঁলোকে নিজৰ চকুৰে দেখে বা যিবোৰ তেওঁলোকে অনুসন্ধান কৰে কিন্তু তাৰ মাজত যে ক'ৰবাত এটা দুৰ্বলতা আছে চাওক আপুনি যে তেওঁ পত্নীক কিমান বেছি ভাল পাইছিলে আৰু সেই দুৰ্বলতাৰ বাবে তেওঁ পত্নীৰ মৃত্যুৰ খবৰ পোৱা মাত্ৰকে তেওঁ আত্মহননৰ পথ বাছি লৈছে আসলে সেয়াই আসলে পাপৰি যে কর্মক্ষেত্র আর নিজের পরিয়াল এয়া আসলে সম্পূর্ণ প্রভেদ বা সম্পূর্ণ আসলে পৃথক রূপে আসলে যে হেয়া হয় সেই কথা কিন্তু এক প্রকার স্পষ্ট আর যার কারণে আসলে যিমানে কর্মদক্ষ সহকারে তেখেতে বাকির বাহিরের পৃথিবীখনত যি ধরনের আসলে কাম নকরল যে আসলে তেখেতর পরিয়াল ক্ষেত্র বা এই ধরনের ঘটনা সমূহ যে কোনো কারণ সহজে আসলে লব পরা নাছিলে সেই কথা কিন্তু কিন্তু এক প্রকার স্পষ্ট হয়ে আসছিল আর যার কারণে আসলে বহু বা অশেষ চেষ্টা চলায়ও আসলে শেষ আসলে যি ধরনের আসুস্থ আরোগ্য করে তেখেতর পত্নীক লই যাওয়ার ক্ষেত্রে তেখেতে চেষ্টা চলাইছিলে গতিকে সেয়া আসলে সম্ভব নহল আর যার কারণে যদি চাও যে তেতিয়া আসলে প্রেমর প্রতীক রূপে তেখেতে আসলে অবশেষত নিয়তির ওসর নিজে হার মানে কিছু আপডেট হয়তো বীরেন সিং হাতত থাকিব বলেন বীরেন সিং আপনার ওসরলে আইছো নিশ্চয় পাপৰি যে এই মুহূৰ্তত আচলতে সেইটো এটা দুৰ্ভাগ্যজনক ঘটনা যে কেনেধৰণে আচলতে এগৰাকী আই পি এছ বিষয়া এই মুহূৰ্তত নিম কেয়াৰ হস্পিটেলৰ পৰা দেখাই আছোঁ যে ইয়াত আৰু অসম আৰক্ষী সকলো শীৰ্ষস্থানীয় বিষয়া এই মুহূৰ্তত আহি ইয়াত উপস্থিত হৈছেহি আৰু সকলোৱে আচলতে ঘটনাৰ বুজ লৈছে ইয়াত ফৰেনচিকৰ এটা দলো আহিছে আচলতে সেই সমগ্ৰ যিহেতু তেখেতৰ নিজৰ ছাৰ্ভিচ ৰাইফলেৰে আচলতে তেওঁ যিহেতু আত্মহত্যা কৰিছে আৰু 2009 বেটছৰ এগৰাকী আই পি এছ বিষয়া কেনেধৰণে আছিলে তেওঁৰ পত্নী যিহেতু ঢুকাইছিল প্ৰায় 10-15 মিনিটমানৰ পূৰ্বে আৰু তাৰ পাছতে তেওঁ এনেধৰণৰ এটা চৰম সিদ্ধান্ত যে গ্ৰহণ কৰিলে তাক লৈ এতিয়া যথেষ্ট সকলোৱে আচলতে হতচকিত হৈ পৰিছে যে কেনেধৰণে এগৰাকী বিষয়াই তেওঁৰ পত্নীৰ শোকত আচলতে মিয়মান হৈ এনেধৰণৰ এটা সিদ্ধান্ত আপোনালোকে পোনপটীয়াভাৱে দেখি আছে আপুনি লাইনত থাকক বীৰেন সিং আমি আপোনাৰ সৈতে পুনৰ সংযুক্ত হ'ম।